এতিয়াৰে পৰা ৰাজপথলৈ বাহন উলিয়াওঁতে সাৱধান। যিকোনো মুহূৰ্ততে যতে ততে হ'ব পাৰে জৰিমনা। 500 টকাৰ পৰা 5000 টকা পৰ্যন্ত আপুনি ভৰিব লগা হ'ব পাৰে জৰিমনা। আৰম্ভ হ'ল অপাৰেচন অল ক্লিয়াৰ। আমি এতিয়া 31 মাৰ্চৰ ভিতৰত সকলো যান বাহনৰ নথিপত্ৰ অল ক্লিয়াৰ শব্দৰে আমি বুজাইছোঁ যে ক্লিয়াৰ হ'ব লাগিব। কৰবালৈ ওলাই যাওঁতে এতিয়াৰে পৰা এশবাৰ ভাবক আৰু প্ৰথমে চাওক আপোনাৰ লগত বাহনৰ কাগজ পত্ৰ সকলো সঠিক আছেনে নাই। যদি নাই তেনেহ'লে ভুলতো আপুনি আপোনাৰ বাহনখন লৈ ৰাজপথলৈ নোলাব। যদিহে অনাদায় হৈ আছে বাহনৰ কৰ তেনেহ'লে 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰক অনাদায় কৰ, অন্যথা ভৰিব লাগিব অতিৰিক্ত জৰিমনা। তদুপৰি এতিয়াৰে পৰা লগত নাৰাখিলেও হ'ব বাহনৰ নথিপত্ৰ। ডিজি লকাৰতে ৰাখিব পাৰিব আপোনাৰ বাহনৰ সকলোবোৰ নথিপত্ৰ। পিছে কেনেকৈ ৰাখিব ডিজি লকাৰত? ডিজি লকাৰটো আপুনি যদি ডাউনলোড কৰি লয় স্মাৰ্ট মোবাইলত, ডিজি লকাৰ হওক এম পৰিবহণত, আপুনি যদি তাত চাই আপোনালোকৰ নথিপত্ৰখিনি নাম্বাৰটো মাৰি দিয়ক, নথিপত্ৰখিনি সম্পূৰ্ণ ডাটাখিনি আহি যাব। আৰু লগতে আৰু সেইখন যদি স্মাৰ্ট মোবাইলটো আপুনি যদি আমাৰ যিকোনো মানে বলবৎকাৰী দল থাকে সেইটো যদি দেখায় যদি ঠিক আছে তেতিয়াহ'লে নহ'লে ইচালান তেওঁ হ'ব। উল্লেখ্য যে খানাপাৰাৰ লগতে মহানগৰীৰ বিভিন্ন স্থানত আজি চলিল অপাৰেচন অল ক্লিয়াৰ। নথিপত্ৰবিহীন আৰু হাই ছিকিউৰিটি নম্বৰ প্লেটবিহীন বহুকেইখন বাহনক বিহা হ'ল জৰিমনা। গতিকে আপুনি হওক সাৱধান, নহ'লে আপুনিও য'তে ত'তে ভৰিব লগা হ'ব পাৰে বৃহৎ পৰিমাণৰ জৰিমনা। ভিডিঅ' জাৰ্ণেলিষ্ট পৰমেশ্বৰৰ সৈতে হিমাংশু চহৰীয়া, ৰিপৰ্ট টাইম এইট। এতিয়াৰে পৰা ৰাজপথলৈ বাহন উলিয়াওঁতে সাৱধান। যিকোনো মুহূৰ্ততে যতে ততে হ'ব পাৰে জৰিমনা। 500 টকাৰ পৰা 5000 টকা পৰ্যন্ত আপুনি ভৰিব লগা হ'ব পাৰে জৰিমনা। আৰম্ভ হ'ল অপাৰেচন অল ক্লিয়াৰ। আমি এতিয়া 31 মাৰ্চৰ ভিতৰত সকলো যান বাহনৰ নথিপত্ৰ অল ক্লিয়াৰ শব্দৰে আমি বুজাইছোঁ যে ক্লিয়াৰ হ'ব লাগিব। কৰবালৈ ওলাই যাওঁতে এতিয়াৰে পৰা এশবাৰ ভাবক আৰু প্ৰথমে চাওক আপোনাৰ লগত বাহনৰ কাগজ পত্ৰ সকলো সঠিক আছেনে নাই। যদি নাই তেনেহ'লে ভুলতো আপুনি আপোনাৰ বাহনখন লৈ ৰাজপথলৈ নোলাব। যদিহে অনাদায় হৈ আছে বাহনৰ কৰ তেনেহ'লে 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰক অনাদায় কৰ, অন্যথা ভৰিব লাগিব অতিৰিক্ত জৰিমনা। তদুপৰি এতিয়াৰে পৰা লগত নাৰাখিলেও হ'ব বাহনৰ নথিপত্ৰ। ডিজি লকাৰতে ৰাখিব পাৰিব আপোনাৰ বাহনৰ সকলোবোৰ নথিপত্ৰ। পিছে কেনেকৈ ৰাখিব ডিজি লকাৰত? ডিজি লকাৰটো আপুনি যদি ডাউনলোড কৰি লয় স্মাৰ্ট মোবাইলত, ডিজি লকাৰ হওক এম পৰিবহণত, আপুনি যদি তাত চাই আপোনালোকৰ নথিপত্ৰখিনি নাম্বাৰটো মাৰি দিয়ক, নথিপত্ৰখিনি সম্পূৰ্ণ ডাটাখিনি আহি যাব। আৰু লগতে আৰু সেইখন যদি স্মাৰ্ট মোবাইলটো আপুনি যদি আমাৰ যিকোনো মানে বলবৎকাৰী দল থাকে সেইটো যদি দেখায় যদি ঠিক আছে তেতিয়াহ'লে নহ'লে ইচালান তেওঁ হ'ব। উল্লেখ্য যে খানাপাৰাৰ লগতে মহানগৰীৰ বিভিন্ন স্থানত আজি চলিল অপাৰেচন অল ক্লিয়াৰ। নথিপত্ৰবিহীন আৰু হাই ছিকিউৰিটি নম্বৰ প্লেটবিহীন বহুকেইখন বাহনক বিহা হ'ল জৰিমনা। গতিকে আপুনি হওক সাৱধান, নহ'লে আপুনিও য'তে ত'তে ভৰিব লগা হ'ব পাৰে বৃহৎ পৰিমাণৰ জৰিমনা। ভিডিঅ' জাৰ্ণেলিষ্ট পৰমেশ্বৰৰ সৈতে হিমাংশু চহৰীয়া, ৰিপৰ্ট টাইম এইট।